কালি পুৱাতি নিশা এটা সপোন দেখিলো। সপোনত তেওঁ মোৰ ওচৰলৈ আহিছিল আৰু মোক খুজিছিল। নতুন জনাৰ বাবে মিঠা পাণ খাবলৈ বাদ দিলা, জৰ্দা পাণ খাবলৈ বাদ দিলা, যধে মধে ফুৰিবলৈ বাদ দিলা, কিন্তু মোৰ বাবে কি বাদ দিছিলা? তেতিয়া মই তেওঁৰ চকুৰ পিনে চাই এটা মিচিকে হাঁহি মাৰি তেওঁক উত্তৰটো দিছিলো, বাদ দিছিলোতো। তোমাক পোৱাৰ পিছৰে পৰা মানুহৰ পৰা আশা কৰিবলৈ বাদ দিলো, তোমাক পোৱাৰ পিছৰে পৰা মানুহক বিশ্বাস কৰিবলৈ বাদ দিলো, তোমাক পোৱাৰ পিছৰে পৰা মানুহক হৃদয় উজাৰি ভাল পাবলৈ বাদ দিলো। আৰুনো কি বাদ দিব লাগিছিল কোৱা? এনেতে মোৰ সপোনটো ভাঙি গ'ল আৰু বাস্তৱ পৃথিৱীখনলৈ আহি গ'লো।